महाकाय सूर्य कोटि सम प्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा। नमस्कार বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আজি দিনটোৰ দিনপঞ্জী। আজি চাৰি আহাৰ মঙলবাৰ আৰু 1430 ভাস্কৰাব্দ, ইংৰাজীৰ 20 জুন 2023 চন। আজি সূৰ্যোদয়ৰ সময় হ'ল প্ৰাতঃ ঘণ্টা 4:34:30 আৰু সূৰ্যাস্ত হ'ব 6:13:43। আৰু আজিৰ ব্ৰহ্মমুহূৰ্ত হ'ল 3:32:30 পৰা 4:34:30 এই সময়খিনি জপ তপ বীজ মন্ত্ৰ ইত্যাদিৰ পৰা যথেষ্ট শুভফল লাভ কৰিব পাৰি। আৰু আজি হ'ল ধ্ৰুৱ যুগ অৰ্থাৎ স্থিৰতা। আজিৰ জন্মজাতক স্থিৰ গম্ভীৰ, সকলো কামতে স্থিৰতা সম্পন্ন হয় আৰু একেটা কামতে মন পুতি লাগি থাকে। গতিকে শুভ কাম যেনে স্থিৰ নিৰ্মাণ কাৰ্য, ঘৰ, দলং, লাইব্ৰেৰী আদিত শুভ হয়। এতিয়া চাওঁ আহক গ্ৰহগণৰ আজিৰ অৱস্থান কেনেধৰণৰ। বৃহস্পতি ৰাহু বহি আছে মেষ ৰাশিত, ৰবি আৰু চন্দ্ৰ বহি আছে মিথুন ৰাশিত, মংগল আৰু শুক্ৰ বহি আছে কৰ্কট ৰাশিত, আৰু কেতু বহি আছে তুলা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, আৰু যিহেতু আজি চন্দ্ৰ বহি আছে মিথুন ৰাশিত, গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মিথুন ৰাশি। বৈশ্যবৰ্ণ, মতান্তৰে শূদ্ৰবৰ্ণ আৰু দেৱগণ, অষ্টোত্তৰী চন্দ্ৰ আৰু বিংশোত্তৰী বৃহস্পতি দশা হ'ব। আৰু 2:46:46 যোৱাত অষ্টোত্তৰী চন্দ্ৰ আৰু বিংশোত্তৰী বৃহস্পতি দশা হ'ব। আৰু দিনৰ 2:46:46 যোৱাত কৰ্কট ৰাশি বিপ্ৰবৰ্ণ, আৰু ৰাতি 9:16:34 যোৱাত বিংশোত্তৰী শনি দশা আৰম্ভ হ'ব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তা যুগ, মতান্তৰে 15-দিনীয়া বেইছা যুগ। মৰণত দুখ আজি পূৰ্ণ দুখ। 11:07:47 যোৱাত ত্ৰিপদ, আৰু ৰাতি 9:16:34 যোৱাত এপদ। আজি যোগিনী উত্তৰত আৰু 11:07:47 যোৱাত অগ্নিকোণত, গতিকে যাত্ৰা শুভ অমৃত যুগ। উত্তৰত যাত্ৰা নাই আৰু 11:07:47 যোৱাত শুভ সিদ্ধিযোগ। যাত্ৰা যেতিয়া নাথাকিব তেতিয়া যাত্ৰা মংগলৰ কাৰণে, যিহেতু আজি মংগলবাৰ গতিকে মুখত অকণমান গুৰ লৈ ওলাই গ'লে যাত্ৰা শুভ হ'ব। আজি শুভ কৰ্ম, আৰোগ্য স্নান আৰু খাদ্যত আজি তিতা ভেকুৰী। দিনৰ 11:07:47 যোৱাত পটল খোৱা নিষেধ। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 1:07:38 পৰা 2:42:45 আৰু কাল ৰাতি ৰাতি 7:32:12 পৰা 9:45:55 আজি শ্ৰী শ্ৰী জগন্নাথ দেৱৰ ৰথযাত্ৰা আৰু দেৱীৰ ৰথযাত্ৰা। আৰু চন্দ্ৰৰ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি আজি ৰাখিছোঁ এনেধৰণৰ। মেষ ৰাখি গীতত সুনাম, বৃষ ৰাখি উৎসৱত অংশগ্ৰহণ, মিথুন আজি প্ৰতিভা বৃদ্ধি, কৰ্কট ৰাইজৰ লগত সিংহ ৰাজহুৱা সন্মান আৰু কন্যা চিন্তা ভাৱ উন্নত, তুলা ভ্ৰমণ যোগ বৃশ্চিক ব্যস্ততা বৃদ্ধি আৰু ধনো পাবলগীয়া ধন লাভ, মকৰ আমোদ প্ৰমোদ কুম্ভ গীতৰ মাজত আৰু মীন স্বাস্থ্যৰ উন্নতি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।